ফলোআপ হয়, মানে ফলোআপৰ কোনো সীমাই নাই, মানে প্ৰত্যেকটো দিনতে আমি ফলোআপ থাকেই। মানে একচুৱেলি আজি অলপ আগতে আমাৰ বৰঠাকুৰ ছাৰৰ লগত মই কথা পাতিছিলোঁ, ডেস্ক কল ছাৰে মোক এটা ফলোআপ কৰিলে যে আজি মিটিংখন ইমান টাইমত হ'ব, ডিষ্ট্ৰিবিউটৰ ইমানজন বহিব লাগিব, এই ধৰণে স্পীচ ডেলিভাৰ কৰিব লাগে। তো ডেস্ক কলৰ ফলোআপ হয়, প্ৰত্যেকটো ক্ষেত্ৰতে আমাৰ ফলোআপ কৰিব লাগিব। নেক্সট লাষ্টত মই এনেকে কওঁ, খুব দীঘলীয়া নকৰোঁ যিহেতু 10 মিনিটছ হৈ গৈছে চাগে। আমাৰ যিসকল ব্যক্তি নতুনকে আহিছে মাই লাইফ ষ্টাইলত, সেইসকল ব্যক্তিক আমাৰ লাইন আপত আনিবৰ কাৰণে, মানে তেখেতক লিডাৰ বনাবৰ কাৰণে প্ৰথম কথা হৈছে আমাৰ আপলাইনসকলৰ লগত চিনাকি কৰাই দিয়াৰ মাধ্যম আমি ক্ৰিয়েট কৰিব লাগিব। চিনাকি কৰাৰ মাধ্যম এটাই আছে বৰ্তমান যুগত, আমি কনফাৰেন্স, টেলি কনফাৰেন্স বুলি কয়। আমি টেলিফোনত এটলিষ্ট 5 জন ব্যক্তিয়ে কথা পাতিব পাৰোঁ, জুম কনফাৰেন্সৰ যোগেদি আমি সেইসকল ব্যক্তি চিনাকি কৰাই দিব পাৰোঁ, আৰু তেতিয়াহে কি হ'ব, আমাৰ আপলাইনসকলে সেইসকল ব্যক্তিক ট্ৰেকত আনিব পাৰিব, আৰু একবাৰ যেতিয়া ট্ৰেকত আনি ল'ব পাৰিব 100% বা 1000% সেইজন ব্যক্তিয়ে লিডাৰশ্বিপত যাব পাৰিব। আৰু ফলোআপৰ কথা কৈ থাকিলে বহুতখিনি আছে একচুৱেলি, অকল সেইটো টপিক বুলি ক'লেও 4-5 ঘণ্টা এটলিষ্ট গোটেই দিনটো হয়তো লাগি যাব। তো আজি মোৰ ফালৰ পৰা যিমান পাৰোঁ অকণমান বেলেগ ধৰণকে আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ, আৰু আপোনালোকে ইমান ধুনীয়াকে শুনাৰ কাৰণে আপোনালোকক কোটি কোটি প্ৰণাম জনাইছোঁ, আৰু লগতে মই আপলাইনসকলক ধন্যবাদ জনাইছোঁ যে আজি মই এখন প্লেটফৰ্ম মই পালোঁ। ফাৰ্ষ্ট টাইম আজি ফলোআপ আৰম্ভ হৈছে আৰু ফাৰ্ষ্ট দিনাখনে মোক আজি ছাৰে এই সুবিধা দিছে। তো কোটি কোটি প্ৰণাম জনাইছোঁ ঋজু বৰঠাকুৰ ছাৰক, তো ধন্যবাদ জনাইছোঁ। তো থেংক ইউ জে হিন্দ জে মাই লাইফ ষ্টাইল, লগতে মই তৃষ্ণা মেমক ধন্যবাদ জনাইছোঁ। থেংক ইউ জে মাই লাইফ ষ্টাইল। থেংক ইউ উজ্জ্বল ছাৰ, বহুত ধুনীয়াকৈ ক'লে ছাৰে। 10 মিনিট কিমান কেতিয়া পাৰ হৈ গুচি গ'ল গমেই নাপালো, কথা কৈ থাকিলে শুনি থাকিবলৈ মন যোৱা নিচিনা। কিছু ইমান ধুনীয়া এটা আপোনালোকক কনচেপ্ট আগবঢ়ালে, ঠিক আছে। আজি ফাৰ্ষ্ট ডে তেখেতে বহুত ধুনীয়াকৈ ক'লে, তেখেতৰ বাবে এটা আমি জোৰদাৰ ক্লেপিং বিচাৰিছো আপোনালোকৰ পৰা। থেংক ইউ। ইয়াৰ পিছত আমাৰ ছেকেণ্ড টপিকটো হৈছে আমাৰ গোলাঘাট